Hi guys, welcome to my YouTube channel. মই খাই বহুত ভাল পাওঁ। হেতু কাৰণে মই আজি ভাবিছো ঘৰ এটা মই নিজে ডিছ বনাম। কিন্তু হেতু ডিছ হল ৰেষ্টুৰেণ্ট ষ্টাইল। কি জানে ডিছটো? সবে ভাল পায় খাই। হেতু হল মটর পনির। আহক কেনেকে মটর পনির বনায় মই আপোনালোকক দেখুৱাও। আৰু যদি মোৰ ভিডিওটো ভাল লাগে তেনেহলে সাবস্ক্রাইব কৰিব। আৰু ভিডিওটো শেষলৈ চাব প্লিজ গাইজ। আৰু গাইজ মোৰ চেনেলটো হ'ল কুকিং আৰু ব্লগিঙৰ। যদি আপোনালোকে কুকিং আৰু ব্লগিং ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰক। আৰু এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' চাবলৈ সোনকালে ছাবস্ক্রাইব কৰক। মটৰ পনীৰ বনাবৰ কাৰণে সামগ্ৰীখিনি চাওক। পনীৰ আছে 100 গ্ৰাম, পিঁয়াজ আছে 2টা, মিঠাতেল আছে আধা মানে হাফ পাতি আৰু, তাৰপিছত বিলাহী আছে 2টা, তাৰপিছত মটৰ আছে আধা কেজি, তাৰপিছত আলু ডাঙৰ আলু 1টা, তাৰপিছত ইয়াত আছে গোটেইখিনি মছলা, ৰেড চিলি, ৰংগুড়া, জিৰা, গৰম মছলা, মিট মছলা, বাচ এইকেইটাই, নিমখ। আমাৰ ঘৰ মানুহ অলপ বেছি যে সেইকাৰণে আমাৰ হিচাপত লৈছ, আপোনালোকৰ হিচাপত আপোনালোকে লৈ ল'ব। মই গেছটো জ্বলাই ল'লো। কেৰাহীটো গৰম হৈছে, এতিয়া প্ৰথম তেল দি লওঁ। পিঁয়াজ দি লওঁ, এতিয়া পিঁয়াজ দিলোঁ। পিঁয়াজখিনি অলপ ৰঙা হ'লে ভাজি ল'ব, পিঁয়াজখিনি অলপ ৰঙা হ'লে ভাজি ল'ব, অলপ অলপ হৈছে আৰু, পিঁয়াজখিনি অলপ অলপ গল্ডেন ব্ৰাউন হৈছে, অকণমান টাইম হ'ল, গল্ডেন ব্ৰাউন হ'ল। এতিয়া ইয়াত অলপ ইয়াত নহৰু আদা দি দিওঁ। ধুনীয়াকে লৰাই ল'ব, মিলাই এতিয়া মছলাখিনি একেলগে দি দিওঁ। এটা এটাকে নিদিওঁ আৰু, গোটেইখিনি দি দিছোঁ। জানে গম পাইছে কি কি দিছোঁ মছলা, সেইখিনি দিলে হ'ল আৰু। মছলাখিনি ধুনীয়াকে মিলাই ল'ব। ধৰক অলপমান লৰাব, মিলাই ল'ব মছলাখিনি ধুনীয়াকে। জানো মছলাখিনি জ্বলি নাযায় সেইটো কাৰণে অলপ পানী দি দিব মিলাই পেলাই। মছলাখিনি অলপ অলপ হেৰি হৈছে, ইয়াত এতিয়া মই বিলাহী দি দিম। বিলাহীখিনি ইয়াৰ লগত ধুনীয়াকৈ মিলাই দিব। জানো তেলটো ধুনীয়াকৈ মছলাখিনি ইয়াৰ লগত ধুনীয়াকৈ মিলি যায়। মিলাই ল'ব ধুনীয়াকৈ। চাওক ধুনীয়াকৈ মিলি গৈছে, ধুনীয়াকৈ মিলিছে। এতিয়া আলু আৰু মটৰখিনি দি দিয়ক। মিলাই ল'ব ধুনীয়াকৈ, মছলাৰ লগত মিলাই দিব। এতিয়া অলপ ঢাকি দিব, অলপ ঢাকি দিওঁ, অলপ সিজিব দিওঁ। আৰু এটা কথা, অলপ গেছটো কমাই পেলাই ৰাখিব, অলপ লৰাই লওঁ আহক, অলপ
লৰাই চৰাই থাকিব নহলে তলত লাগি যাব লৰাই থাকিব নহলে তলত লাগি যাব সময় সময় অলপ অলপ সময় সময় লৰাই থাকিব নহলে তলত লাগি যাব আকৌ অলপ থাকি দিওঁ সময় সময় লৰাই থাকিব নহলে তলত লাগি যাব আৰু গেছ কমাই ৰাখিব অলপ জুইটো কমাই ৰাখিব অলপ অলপ চব্জিখিনি কাঢ় হৈ আহিছে এতিয়া অলপ পানী দি লওক পানী দি ল'ব আলু আৰু মটৰখিনি সিজিবৰ কাৰণে এতিয়া পনীৰ নিদিব মানে দুগিলাচ পানী দি আলু আৰু মটৰখিনি অলপ সিজাই ল'ব তাৰপিছত যেতিয়া পানীখিনি শুকাব তাৰপিছত তাৰপিছত পনীৰটো দি দিব আৰু মই বাৰু দেখুৱাম আপোনালোকে চাই থাকক এতিয়া ঢাকি দিব পানী দি পাছ ঢাকি দিলে হ'ল উতলিব দিয়ক অলপ চাই লওঁ আহক কমানে এতিয়ালৈ পানীটো আৰু অকণমান সিজাই ল'ব অলপ ঢাকি দিওঁ সেইখিনি সিজিছেনে নাই চাওঁ আলু মটৰ সিজি গৈছে অলপমান ধুনীয়াকৈ লৰাই ল'ব খালি আলুখিনি ভাঙি নিদিব এগিলাচ পানী দি লওক দি ল'ব বাছ এতিয়া পনীৰখিনি দি দিব পনীৰ আপোনালোকে কেঁচাই দিব যদি ভাজি পেলাই দিয়ে ইয়াৰ হেৰিটো নাইকিয়া হৈ যায়গৈ সোৱাদটো নাইকিয়া হৈ যায় সেইকাৰণে পাৰিলে কেঁচাই দিবলৈ চেষ্টা কৰিব ভাজি পেলাই নিদিব আৰু মেইন কথা ভিটামিনটো গুচি যায়গৈ ভাজিলে পানী দিয়া কাৰণটো সেইকাৰণে আছিল যে পনীৰখিনি তেতিয়াহে ডুবি থাকিব নহ'লে শুকানে দিলেতো পনীৰখিনি ভাঙি গ'লহঁতে সেইকাৰণে পানী দি ল'ব এগিলাচ দি লৈ পনীৰখিনি দি দিব দি তাৰপিছত অলপ দি লৈ দি লৈ অলপ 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 হেৰি কৰি দিব কাটি কৰি দিব লাহে লাহে কাটি কৰি দিব লাহে লাহে কাটি কৰি বাছ অকণমান টাইম ঢাকি দিব অকণমান টাইম ঢাকি দিয়ক বাছ অলপমান লাৰি চাব লৰাই চাব তলত লাগিছে নেকি আৰু অকণমান শুকুৱাব বেছি নহয় অলপ তাৰপিছত বাছ নমাই দিব অকণমান টাইম বাছ হৈ গ'ল মটৰ পনীৰ গেছ অফ কৰি দিব
সব মটর পনির হয়ে গল। এতিয়া আপুনি রুটি লগত খায় বা ভাতৰ লগত খায় দুইটার লগতে ভাল লাগিব। চাই লোক ভালকে গোটেখিনি ধুনিয়াকে শুকাই গল। কেনেকুৱা লাগিছে খাই পেলাই? ভালে লাগিছে। পনীৰ কেনেকুৱা লাগিছে? পনীৰো ভাল লাগিছে। সিজিছেনে? কেনেকুৱা হৈছে? ভালে। তথাপি কেনেকুৱা লাগিছে? ভালে লাগিছে। জ্বলা হৈছে। পনীৰ খিনি খোৱা, সব শেষে কৰিলা দেখোন। ভাল লাগিছে মানে ন বহুত? ক'ব জানা আকৌ তাক ন।